আচ্ছা গাইজ আজি একেবাৰে ৰেডি হৈ মেলি ভিডিঅ' কৰিছোঁ সদায় ঘৰত থকা নিচিনাকৈ ভিডিঅ' কৰোঁ আজি একদম ধুনীয়াকৈ ৰেডি চেটি হৈ ভিডিঅ' কৰিছোঁ আজি আচলতে আছে আম্মা বাৰ্থডে' আৰু বাৰ্থডে' বুলি তেনেকৈ একো চেলিব্ৰেচন নাই খালী মানে এনেই আমি ওলাই যাওঁ অকণমান দুপৰীয়া কিবা এটা খাই আহিম বাহিৰতে আৰু বহুত দিন আমি যোৱাও নে ভাবি আছিলোঁ যে আমাৰ কিবা এটা অ'কেজনকৈ ভাল লাগে আৰু তেনেকৈ যাম বুলি অকল আমি কেইটা আৰু ঘৰকেইটা ঘৰ বুলি কিবা এটা খাই আহিমগৈ বুলি তাকে ওলাইছোঁ যাবলৈ কাৰণে মই ৰেডি হ'লোঁ ওলাই আৰু মায়ে আছে যিহেতুকে মাইকে লৈ যাম অলপ উলিয়াই সিহঁতৰ এনেও যাব নাপায় সতো ঘৰতে থাকে খাবলৈও নোৱাৰে এনেও যাব আৰু বাকী ভাইটি মই মায়ে আমাৰ আৰু হাজবেণ্ড আৰু আৰ্টিউ গোটাই যাম অঁ চবে ওলাই আছে তাতকৈ মই ওলাই ৰেডি হ'লোঁ ভাবিলোঁ ব্লগটো ষ্টাৰ্ট কৰি দিওঁ আপোনালোকে চাই থাকিব আমি ক'ত গৈছোঁ দেখাম দেই আৰু এটা কথা আজি আপোনালোকক আমি এটা নিউজ দিবলৈ কাৰণে গৈ আছোঁ তাৰ কাৰণে এইবোৰ আৰ্ট পেপাৰ কালি কৈছিলোঁ ন ছোৱালী ব্লগত যে আৰ্ট পেপাৰ আমি কিবা কৰি আছোঁ কি কৰি আছোঁ দেখাম বুলি এয়া এতিয়া নহয় আপোনালোকে প্ৰথমে দেখিম ফটো তাৰপিছতহে আপোনালোকে ভিডিঅ' চাব তাৰপিছত চাগে লগটো পাব আগে সেইটো ভিডিঅ' পাব চাগে যদি আল্লাহে কৰে চব ঠিকে থাকে তো সেইটো কাৰণেও এক্সাইটেড হৈ আছোঁ সেইকাৰণেও ভাবিছোঁ ওলাই এপাক যাম আৰু মানে ফটো শ্বুটটাও কৰিম আমি ফটো চুট মানে মোবাইলতে দেই একদম কেমেৰা দি নহয় এনেই আৰু ও ওলাই যাম যেতিয়া বাহিৰত ঘৰত ভাল নালাগে ন চব ফটো চটো মাৰিও ভাল নালাগে ভিতৰত ৰুমগিলাক ভিতৰত কি কৰিম আৰু বাহিৰত অকণমান চিলিঙিটো ভাল থাকিলে ভাল লাগে আৰু ত' সেইটো কথা দেই ত' এতিয়া আমি ওলাই আহিছো ঘৰৰ পৰা অ যোৰহাটলৈকে বহুত বেছিয়ে বেয়া ৰাস্তাটো পূৰা ৰ'দ দি আছে চাই ৰিছো আমি কোচাম দেখাই নি গে ভাইটি তো আমি এতিয়াহে পাই গলো আমি আহিছো জোনস কায়া মা ভাইটিকেনে ওয়েট কৰি আছো না হা থমাই গলো আৰু এতিয়া আমি সোমাই আহিলোঁ ভিতৰলৈ ভিতৰখন ধুনীয়াকৈ বনোৱা হৈ গ'ল নহয় থাকিবও পাৰে আজিকালি মানুহ ইয়াতে তো সেয়া কটেজ ষ্টাইপো যে বনাই থৈছে সেইকেইটা ফালে চাবলৈ গৈ আছোঁ আমি মই লাষ্ট টাইম আহোঁতে এইকেইটা বনাইহে আছিলে এতিয়া মানে একেবাৰে বনাই সৌজ্ঞৰ পিছতহে আহিছোঁ আকৌ তো ইমান ধুনীয়া লাগিছে নহয় দেখিবলৈ মানে গোটেই জেগাখিনি বহুত ভাল লাগিছে আৰু কটেজকেইটাও খুব বেছি ধুনীয়া হয় ভিতৰৰ পৰাও মই দেখিছোঁ ভিডিঅ' চাই মই বাৰু সোমোৱা নাই মানুহ আছিলে যদি গম নাপাওঁ সেইটো কাৰণে সোমাই নাচালোঁ বাৰু এনে বাহিৰতে চালোঁ আৰু খুব ধুনীয়া তাতে ফটো এখন মাৰি ল'লোঁ আৰু এতিয়া মানে এনেকুৱা হৈছে ন বহুত টাইম খোজকাঢ়ি থাকিব মন যোৱা নাই ফটো মাৰি থাকিব মন যোৱা নাই আনকালে আহিলে ইমান মানে ধুনীয়া চিনেৰি পালে ঢেৰ ফটো মাৰোঁ কিন্তু এতিয়া মানে সেইটো মন নাই যোৱা আৰু বাকী আমি এটা ভিডিঅ' বনাবলগীয়া আছিলে সেইটোও বনালোঁ বনাই আমি সেইখিনি কৰি থাকোঁতে মায়ে অকলে বহি আছে মই তাকে দৌৰি দৌৰি মায়ে চলে আহি আছো মই বোলো মায়ে চাওক কেনেকৈ বহি আছে ঘৰত থকা নিচিনাকৈ তাৰপিছত তেওঁক লগ গৈ বোলো ব'ল আমি কফি অৰ্ডাৰ কৰি প্ৰথমে ষ্টাৰ্টাৰ খাই লওঁ কাৰণ তেওঁতো কফিটো খাব পাৰিবই পনীয়া বস্তু বাকীটো কি পাৰে খাব আৰু আৰু এইফালে আমি চবেই বহি আছো এতিয়া খাবলৈ কাৰণে আৰু মই অৰ্ডাৰ কৰি আছোঁ আৰু আমাৰ চবৰে ফেভৰেট বেবী কৰ্ণ অৰ্ডাৰ কৰিছিলোঁ বেবীকৰ্ণ আৰু কফি খালোঁ বেবীকৰ্ণ মানে মই ইমানেই বেছি ভাল পাওঁ নহয় ক'ৰবাত যদি যাওঁ মই ষ্টাৰ্টাৰ মোৰ মানে ফেভৰেট হৈ গ'ল বেবীকৰ্ণ

বেবীকৰ্ণ খোৱাৰ পিছত আমাৰ মেইন কৰ্চ আহি গ'ল কিন্তু মই দেখাবলৈহে নহ'লে আমি দিছিলোঁ কাশ্মীৰী পোলাও নান আৰু এইফালে পনীৰ বাটাৰ মচলা আৰু লগতে কঢ়াই পনীৰ মিঠাটো অকণমান দিছোঁ কাৰণ নানিয়ে তেতিয়া খাবলৈহে ভাল পাব কিন্তু মই তাত পনীৰ বাটাৰ মছলাটো খাই বেছি ভাল পালোঁ কেৰাহী পনীৰতকৈ আমি ধুনীয়াকৈ খানা খালোঁ আলহামদ্লা আৰু থেংক টু আম্মা আমাক টেষ্টি টেষ্টি খানা খোৱালে খাই ওলাই আহিছোঁ ঘৰলৈ বোলে ঘৰতকৈ অকণমান মানে অকণমান খীৰ বনাম আচলতে মিঠা বস্তুখন বনাব লাগিছে খীৰী অকণ বনাম মাহী আহিব বহুদিনা চাহকণ খাই ঘৰলৈ যামগৈ আৰু সেইটো মান ঘৰত চেলিব্ৰেশ্যন বুলি নহয় আৰু দিয়া আৰু মায়ে অকণমান গুটি কুটি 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 খালে নহয় হা মায়ে দিয়া কেনেকুৱা লাগিলে খাই বুলি বহুত দিনৰ মূৰত অকণ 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 কুটি কুটি হা কিনাৰ মূৰত খাই বুলি কেনেকুৱা লাগিলে তই চেষ্টা কৰিব লাগে যদিহে পাৰিব তেওঁ খাবলৈ হয়নে বাৰু অঁ ক'লা কেইটা খোবাবলৈ টান যে অকণমান তই আমি আহি পালোঁ গাড়ীত আহি পাই এতিয়া চেঞ্জ কৰিলোঁ অঁ ভৰাই দিয়া এতিয়া খীৰ অকণ পাতিম তাৰপিছত নামাজ পুহিম আচৰ যেন দিয়া নাই দিব আৰু অঁ চেঞ্জ চেঞ্জ কৰি ল'লোঁ ঘৰলৈ যামগৈ বাৰু মই নামাজি আকৌ চেঞ্জ কৰিম আকৌ ঘৰলৈ যাম নামাজে এতিয়া মই মানে একেবাৰে অ মায়ে দোকান পঠাইলে অ লাগিব আকৌ হেৰি তুমি দাঁত খাম গৈছা ন ক্ষীৰত যা বনাব লাগিব দাঁত খাব গ'লে বাৰ্থডে যা হয় বাৰ্থডে কৰিব মায়ে নামাজ পঢ়িলে মই খি চালো মই নামাজ পঢ়ি উঠিলো এতিয়া মায়ে খিৰ চালো সি হৈছেগে নে নাই হোৱা অ বহুত টাইম তিয়াই থৈ ৰাতিপুৱাই গাখীৰ ফুটি দিছো সেইটো দিলে ভাল গাখীৰটো মানে আৰু চাউলখিনি যেতিয়া সিজি গ'ল সিজি যোৱাত মই এতিয়া দি দিম চেনি মই ষ্টিলৰ ঘুটনি পাত যে কেক ফিটো আমি যোনটো সেইপাত দি অকণমান চাউলখিনি ঘুটি দিওঁ তেতিয়া মানে সোনকালে চাউলখিনি ভাঙি যায় ইমান লৰাই থাকিবলৈ প্ৰয়োজন নাই যেতিয়া এবাৰ সিজি যায় তেতিয়া মই ভাঙি দিওঁ আৰু মই এতিয়া ভাঙি ল'লোঁ লোৱাৰ পিছত মই দিছোঁ চেনি আৰু লগতে এভ্ৰিটেক গাখীৰ ডুপ্লিকেট ফিটি দি দিছোঁ তেতিয়া খাবলৈ টেষ্টটো ভাল হয় যিহেতু কণ্ডেঞ্চ মিল্ক দিয়া নাই সেইকাৰণে আৰু এইফালে মই ঘি লৈছোঁ মানুহৰা মা ঘিটো যে সেয়া এক চামুচ লৈছোঁ আৰু এইফালে ইলাইচি গুড়ি কৰি থোৱা আছে সেয়া দি দিছোঁ ক্ষীৰৰ ওপৰত মই পিছে লগতে দিওঁ ইলাইচি মায়ে আজি ক'লে বোলে লাষ্টত দিবা তেতিয়া বোলে স্মেলটো বেছি থাকে আৰু আৰু এইফালে ঘিখিনি গৰম হোৱাত মই গেছটো এতিয়া অফ কৰি দিম নহ'লে যদি গেছটো দি থওঁ তেতিয়া মানে কাজু খিচমিচ চব জ্বলিয়ে যাব সেইটো কাৰণে গেছটো অফ কৰি ল'লোঁ আৰু সেই পেনখনৰ যিটো গৰম সেই গৰমতে মই এইখিনি ভালদৰে অকণমান ভাজি ল'লোঁ এনেই অকণমান ঘিৰ স্মেলটো আহিবলৈ কাৰণে এইটো কৰিছোঁ আৰু তাৰপিছত এইখিনি মই এতিয়া ক্ষীৰত দি দিম অকণমান সময় ভাজি মোৰ হৈ গ'ল মানে পেনখন ঠাণ্ডা হোৱালৈকে মই তাতে থাকিব দিলোঁ তাৰপিছত এতিয়া মই এইখিনি ক্ষীৰত দি দিম তেতিয়া ক্ষীৰৰ ধুনীয়া এটা কালাৰো আহে আৰু খাবলৈও খুব ধুনীয়া হয় এয়া চাওক উতলি আছে এতিয়া এতিয়া ইয়াতে মই এইখিনি দি দিম আৰু এইখিনি দি বৰ বেছি টাইম থ'বলগীয়া নহয়েই লাষ্টতে আমি যিহেতু এইখিনি দিছোঁ অকণমান পানীটো শুকাই আহিলেই আমি গেছটো অফ কৰি দিব পাৰিম আপোনালোকে এনেকৈ খীৰ বনাইনে বহুতে বহুত ধৰণে বনাই দিয়ে যদিও ক্ষীৰটো এটা কমন ৰেচিপি তথাপিতো বহুতে বহুত ধৰণে বনায় আৰু এয়া হৈ গ'ল আমাৰ ক্ষীৰ ৰেডি খাবলৈও কিন্তু টেষ্টিয়ে আছিলে সেই গা আইজ ৰাতিপুৱা একদম ৰেডি চেডি হৈ পূৰা ভিডিঅ' বনাইছিলোঁ আৰু এতিয়া একদম ৰেডি নোহোৱাকৈ মানে মুখাত ধুই মেলি ভিডিঅ' বনাইছোঁ ঘৰলৈ আহিলোঁ খীৰ বনাইছিলোঁ যে ক্ষীৰ অকণ চাহ অকণ খালোঁ খাই বাই বুলি ঘৰলৈ গুচি আহিলোঁ আৰু হাঁহি এতিয়া মোৰ ভাগৰ লাগিছে অকণমান আৰু বাকী আজি মই আপোনালোকক ৰিভিল কৰি দিলোঁ মানে আমি আজি দুয়োটাই ফটোখন দি ইমান কমেণ্ট ইমান ভালপোৱা ইমান মৰম মানে বহুত বেছি ভাল লাগিছে বহুত বহুতে বেছি ভাল লাগিছে আৰু দোৱা কৰিব আপোনালোকে লগতে এই ব্লগটো শেষ কৰি দিছোঁ আকৌ নতুন ব্লগ ষ্টাৰ্ট কৰিম এতিয়া ব্লগবোৰ বহুত খুলি কথা ক'ব পাৰিম মোৰ চব এক্সপিৰিয়েঞ্চখন কি কি প্ৰব্লেম হৈছিলে হৈ আছে চব ক'ম আপোনালোকে মোক কিবা সুধিব ইচ্ছা কৰিলেও সুধিব পাৰে মই এতিয়ালৈকে যিখিনি এক্সপেৰিয়েঞ্চ কৰিছোঁ গোটেইখিনি ক'ম বাৰু দেই বা বাই যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰি দিব বাই